কুকনিগজতি রাজা জমর দূতর যেন মিলিল সংবাদ তাকো থংসু অখিত দিজয় জামিল পাইলে পাছে যেন গতি সম্প্রতি তোমাকো তাকে কনছু দূত যেবে পলাই গইলা বান্ধরু মুকুট ভৈলা দেখিলে দুহর পলাইলা পার অবাহি গইল অনুরাগ চারি সিদ্ধ পাওয়ে পড়ি করিলে কিরে নম হবে চারু চতুভুজ যেন চারি গোটা সূর্য প্রকাশন্ত আতি জাতিষ্কার দেখি দ্বিজয় আনন্দিত তনু ভৈলা রোমাঞ্চিত নেত্র লুটক পুরু ধার মোর নিজই উপকারী কোনো বান্ধবচারী সাক্ষাতে দিল অন্ত্র প্রাণদান অসুধিবে সুযন্ত কথা তেখনে ভুল অন্ত তথা চারি পারি সদয়ন্ত ধ্যান বাপ সমস্ত এটা কথাখিনি অজামিলর পরম গতি প্রাপ্তি এটা ইয়ার আগতেই আসলে যমদূত আর মানে যমর কথোপকথন সেই কথাখিনির পিছত এই কথাখিনি আরম্ভ হয়েছে সেই কথাখিনি বাদ দি এতিয়া অজামিলে মানে এই বিষ্ণু চাৰিজনে চাৰিসিদ্ধৰ যেতিয়া বান্ধ মুকলি কৰি দিলে চাৰিসিদ্ধই এই যমদূতৰ হাতৰ পৰা তেতিয়াই অজামিলে কি কৈছে তেওঁলোকক মানে সম্বোধন কৰিছে যে তোমালোক কোন যে তোমালোকে মোক ৰক্ষা কৰিলা তেওঁলোকৰ চৰণত ধৰি এই চাৰিসিদ্ধৰ চৰণত ধৰি অজামিলে মানে প্ৰাৰ্থনা জনাইছে আৰু পৰিচয়টো বিচাৰিছে এই কথাখিনি কওঁতেই এতিয়া অজামিলক এনেকুৱা দেখুৱাইছে যে তেওঁ তনু ৰোমাঞ্চিত হৈছে আৰু চতুৰ্ভুজ মূৰ্তি প্ৰত্যেককে দেখিছে প্ৰত্যেকৰে একোটি একোটি সূৰ্যৰ লগত তুলনা কৰিছে গতিকে এতিয়া এই কথাখিনি তেওঁলোকৰ পৰিচয় বিচাৰোঁতেই এই চাৰিসিদ্ধই কি হ'ল তৎক্ষণাতে অন্তৰ্ধান হ'ল ত
বাসম বাক নেদেখিয়া দিল জরদ হয়েহিয়া শরীরতো গল্য মর্মচরি মুক নরকত তারি কই কই গল্লা বান্ধ বসারি ইহি বলি কান্দুই গেরি পারি আরা মমিত বরিষে বানি দেখাই দিব্র রূপয়াদি আমাক বঞ্চিলে কোনো বিধি শুনিবে ন পাইলো ভালে আয়েতে কতে সেহি তালে হাততে হে রাইল নব এতিয়া এই চাই সিদ্ধক সুধিছিলহে পরিচয়টো বিচাৰিছিলহে তেনেকুৱাতে যেতিয়া তৎক্ষণাৎ তেওঁলোক তাৰ পৰা অন্তৰ্ধান হল তেতিয়া অজামিলে খুব দুখ কৰিছে দুখ কৰি কৈছে যে মোক যিসকলে নৰকৰ পৰা উদ্ধাৰ কৰিলে সেইসকলক মই পায়ো হেৰুৱালো তেওঁলোক এই অজামিলে খুব কান্দিছে গেৰি গেৰি বুলি কৈছে পৰি পৰি কান্দিছে তোমালোকৰ অৰ্মিত বাণী মই শুনিব লৈছিলোহে তেনেকুৱাতে তোমালোকে নাইকিয়া হ'লা মোৰ কপালত তোমালোকৰ আৰু এনেকুৱা বাণী শুনিবলৈ মোৰ ভাগ্যত নাই বুলি পেলাই দুখ কৰিছে আৰু ইয়াত কৈছে যে মোৰ মহা উপকাৰী তোমালোক তোমালোকে মোক যি দৰ্শন দিলা সেই দৰ্শনতেই মই ভাবিছিলোঁ যে ভগৱন্তৰ বা ভকতৰ যি নৱনিধি অৰ্থাৎ চৰণ যুগল মই পাই হাততেই হেৰুৱা নিচিনা এটা অৱস্থা মোৰ হ'ল এই কথাখিনি অজামিলে দুখ কৰি পেলাই কান্দি কান্দি মানে কৈছে মোৰ মহা উপকাৰী হা বন্ধু সিদ্ধচাৰী কৈক্য গলা এৰি পাত কি তুমি হব অবিহনে ধৰো প্ৰাণ কি কাৰণে মোৰ জীৱনটো ধিক ধিক ইৰামেহি মতে অনুখন কান্দি ভৈলা সম্ভুখন করে দিজ মনে বিমরিক সপোন দেখিল কিবা ঘুর জম দুত জীবা পলাই খিউ গল্য পুন উপকাৰী এই সিদ্ধসকল চাই সিদ্ধসকল এই মোৰ নিচিনা মহাপাপীক এৰি থৈ কলৈ গ'ল তোমালোকৰ অবিহনে মই মোৰ প্ৰাণ কি কাৰণে মই ধৰি আছো মোৰ জীৱনটো ধিক ধিক বুলি কৈছে নিজৰ জীৱনটোকে ধিক্কাৰ দিছে তোমালোকক হেৰুৱালো মই হাততে পাই গতিকে তোমালোকে মোক জমদূতৰ হাতৰ পৰা মোৰ বান খুলি তোমালোকে যি উপকাৰ কৰিলা সেই উপকাৰত মই তৰিলো গতিকে তোমালোক যিহেতু নাইকিয়া হ'লা মোৰ জীৱন
ধিক ধিক এনেকে তেওঁ কান্দি কান্দি কিছু সময়ৰ পিছত তেওঁ ভাবিছে যে এই যমদূতসকল তোমালোকৰ দৰ্শন পোৱাৰ লগে লগে যমদূতেও পলাই পত্ৰ দিলে সেইসকল কলৈ গ'ল। এই কথাখিনি তেখেতে অজামিলে নিজে ভাবিছে আৰু কান্দি কান্দি মানে এই দূতকেইজনক চাৰি সিদ্ধক নোপোৱা এটা বেদনা প্ৰকাশ কৰিছে। মোকো ৰাখিল অন্ত কিবা চাৰু চাৰি সিদ্ধ কিবা গৈল্যয়ে এটি খন কোন বিমৰিহামিল অনুতাপিল পৰম বৈৰাগ্য গুণে মতি অৰাম চাৰি মহাবিষ্ণু দূত ও কৈল যিটো অদ্ভুত নামৰ মহিমা তাক শুনি বোলে কিনো মহাপুণ্য মাধৱৰ নাম গুণ আজি পাইল প্ৰমাণ আজি নামৰ মহিমাৰ প্ৰমাণটো পাইছে যে তেওঁ নাৰায়ণ নাম স্মৰণ কৰাৰ লগে লগে কি হল যমদূতসকলক খেদি বিষ্ণুদূতসকলে আহি তেওঁক লগ দিলে যিসকলৰ দৰ্শন পোৱা মাত্ৰকেই তেওঁ এই বৈৰাগ্য ভাৱটো আহিছে অনুশোচনা আহিছে যে মই ইমান দিন ভুল কৰি আছিলো আজি মোৰ উদ্ধাৰ হল আৰু তেওঁ ভাবিছে যে ভগৱন্তৰ নামৰ অৰ্থাৎ মাধৱৰ নামৰ মহিমা মই আজি হাতে হাতে মই লাভ কৰিছো ইমান দিন মই লাভ কৰিব পৰা নাছিলো বিষয় বৈৰাগ্যত থকাৰ লগে লগে মই সকলোবিলাক পাহৰি গলো ঈশ্বৰৰ কথা পাহৰি তেওঁ বিষয়ত লেটিপেটি হৈ মহাপাপী হিচাপে তেওঁ জগতৰে পৰিচয় পালে অজামিল মহাপাপী বুলি সকলোৱে হয় কিন্তু আজি সেই সাধুকেইজনৰ দৰ্শন পোৱাৰ লগে লগে তেওঁ কি হল সমস্ত পাপ নাশ হল তেওঁ পুতেককহে মাতিছিলে নাৰায়ণ বুলি কিন্তু পুতেকক মাতাৰ লগে লগে কি কৰিল এই বিষ্ণুদূত চাৰিজন আহি যে বিষ্ণুদূত কেইজনে ভাবিছে যে প্ৰভুৰ নাম কোনে স্মৰণ কৰিছে আহি তেওঁলোক লগে লগে তাত উপস্থিত হল আৰু বিষ্ণুদূতৰ হাতৰ পৰা তেওঁ কাঁহিয়া জুই ললে এতিয়া তেওঁ অনুশোচনা লাভ কৰিছে সাধুৰ দৰ্শন হোৱাৰ লগে লগে যে সমস্ত পাপ নাশ হয় নাশ হলে মানুহ যে পবিত্ৰ হয় এই উদাহৰণটো ইয়াত প্ৰকাশ কৰিছে গতিকে আমাৰো ঠিক সেইদৰে মাহেকে পষেকে হলেও সাধুৰ দৰ্শন হ'ব লাগে ভাগৱত শ্ৰৱণ কীৰ্তন হ'ব লাগে তেতিয়া কি হয় আমাৰ যিমানবিলাক গৃহস্থৰ বিষয় বৈৰাগ্যত বিষয় কৰ্মত আমি থাকোঁ তেতিয়া এই বিষয়বিলাকৰ প্ৰতি আমাৰ বৈৰাগ্য ভাৱটো আহিব বৈৰাগ্য ভাৱটো আহি তেতিয়া ভকতৰ প্ৰতি বা ভগৱন্তৰ প্ৰতি আমাৰ শ্ৰদ্ধাটো বাঢ়িব অৰ্থাৎ আমাৰ পাপবিলাক নাশ হ'ব গতিকে আজি অজামিলে অনুশোচনা লাভ কৰিছে যে সেইসকল অহাৰ লগে লগে মোৰ কি হ'ল মই ৰাম মোৰ যিমানবিলাক পাপ আছিল সমস্ত পাপ মোৰ নাশ হ'ল নাশ হৈ মোৰ বৈৰাগ্য ভাৱটো আহিছে আৰু মোৰ অনুশোচনা আহিছে যে মই কি কৰি আছিলো আৰু এতিয়া বৰ্তমান মই কিহৰ দ্বাৰা মই উদ্ধাৰ পালো নামৰ মহিমাটো যে মাধৱৰ নামৰ গুণৰ যিটো মহিমা মই হাতে হাতে আজি মই প্ৰমাণ পাম এতিয়া এই অজামিলে এই কথাখিনি উপলব্ধি হৈছে পাপিনী বেশ
তপস্যা কলাগি করিল ব্রাহ্মণ জন্ম নষ্ট। এইতে উপজিল পুত্র পিলুয়াবে মূলমূত্র, ইহে মূর ভৈল মহা কষ্ট। যিটো ভাইজা বিবাহিতা পতিবর্তা সুচৰিতা, তাহাতো করিলো পরিত্যাগ, খুড়া পারে অসুতিয়াতি অইটু দুষ্ণায়ন্ত জাতি, আতে সে বহাইলো অনু পাপৰ প্ৰায়চিত্ত তেওঁ হৈছে, কাৰণ তেওঁ যিমানবিলাক বেয়া কৰ্ম কৰিলে তেওঁ অনুশোচনা এতিয়া আহিছে। তেওঁ যে এজন ব্ৰাহ্মণ আছিল, দেউতাকে কি কৰিছিল, পূজাৰ কাৰণে ফুল আনিবলৈহে পঠাইছিল, বাটত ফুল লৈ উভতাৰ পথত এই বেচাজনী সংগত পৰি তেওঁ এই ব্ৰাহ্মণৰ ধৰ্মটোকে ত্যাগ কৰিলে। ত্যাগ কৰি তেওঁ এই আগৰ যিজনী পত্নী আছিল, তেওঁ সুচৰিত্ৰ আছিল, পতিব্ৰতা আছিল, সেইজনীকো ত্যাগ কৰি এইজনীৰ লগত সংসাৰত লিপ্ত হ'ল। লিপ্ত হৈ দহটাকে পুত্ৰ সন্তানৰ জন্ম দিলে। জন্ম দি সাংসাৰিক বিষয় বাসনাত তেওঁ লেটিপেটি হ'ল, মলমূত্ৰ পান কৰা বুলি পেলাই ইয়াত কৈছে। গতিকে এই কথাবিলাক তেওঁ মনলৈ আহিছে, মই কি কাম কৰিলো, মোৰ নিচিনা আৰু মন্দ ভাগি নাই, মই ব্ৰাহ্মণৰ যিটো ধৰ্ম সেই ধৰ্মকে মই নাশ কৰিলো, নাশ কৰি মই পাপত লিপ্ত হৈ আজি মোৰ এই অৱস্থা। গতিকে এই পাপ কৰা কৰ্মখিনি, যিখিনি বেয়া কৰ্ম কৰিলে তেওঁ উপলব্ধি কৰিছে। গতিকে আমাৰো যেতিয়ালৈকে আমি বেয়া কৰ্ম এটা কৰি, যেতিয়ালৈকে আমি অনুশোচনা যেতিয়ালৈকে মনত নাহে, তেতিয়ালৈকে কিন্তু প্ৰায়চিত্ৰ নহয়। আজি তেওঁ এই ভকতৰ সংগ পোৱা মাত্ৰকেই ভগৱন্তৰ নামৰ মহিমা যেতিয়াই লাভ কৰিলে, তেতিয়াই তেওঁ এই অনুশোচনাখিনি আহিছে, মই কি আছিলো আৰু মই কৰিলো কি, এই ভাৱখিনি অজামিলৈ আহিছে। পিতৃ মাতৃ মহাশুদ্ধ অনাথ পরম বিদ্ধ, মুই বিনে নাহি কে সন্ততি, তাহম্বাক তাপদিয়া হেন সে দারু নহিয়া, ইরিয়াইলু মুই মন্দ মদি। এতেকে জানিলু মোর সিজিল পাতক ঘুর, অবশ্যে মরিব নরকত অহাতে গলে বান্ধিয়াতি, কি করে করিবে শাস্তি, মহা মহা পাপি রল গদ। কম দারুণ পাপ করেছে যে বৃদ্ধ পিতৃ মাতৃ আর একমাত্র সন্তান
অজামিলে সেই বৃদ্ধ পিতৃ মাতৃক মানে অনাথ কৰি থৈ আহিছিল, কাৰণ পুতেকে আছিল তেওঁলোকৰ সাক্ষী, মাক দেউতাক বৃদ্ধ, সেইসকলক ত্যাগ কৰি আহি পেলাই তেওঁ এই পাপ কৰ্মত লিপ্ত হ'ল। গতিকে সেইসকল পিতৃ মাতৃয়ে কম দুখ যন্ত্ৰণা ভোগ কৰিছেনে বাৰু, সেইসকল বৃদ্ধ অৱস্থাত তেওঁ ত্যাগ কৰি আহি বেলেগ এজনীৰ লগত সংসাৰ কৰি তেওঁ বেচাত পতিত হ'ল। তেওঁ নিজকে নিজে কৈছে যে মোৰ নিচিনা মহাপাপী এই সংসাৰত নাই, মই নিশ্চিতভাৱে মই নৰকত স্থান পামেই। এই যেতিয়া ভগৱন্তৰ নাম স্মৰণ কৰিলে মৃত্যুৰ সময়ত যেতিয়া নাম স্মৰণ কৰিলে এই চাৰি সিদ্ধ জন্তুটো বান্ধি ল'লেহি, জন্তুটক ৰূপ দেখি ভয় খাই যেতিয়া ভগৱন্তক নাম স্মৰণ কৰিলে, অৰ্থাৎ পুতেকক মাতিলে, পুতেকৰ নাম নাৰায়ণ, সৰুটো পুতেকৰ নাম, ভগৱন্তৰ নামো নাৰায়ণ, চাৰি বেদৰ চাৰি অক্ষৰ নাৰায়ণৰ নাম যেতিয়া স্মৰণ কৰিলে, বিষ্ণু দূতে ভাবিলে যে প্ৰভুৰ নাম কোনে লৈছে, আহি উপস্থিত হৈ এই জন্তুটক মাৰপিট কৰি খেদি তেওঁলোকক বান্ধৰ পৰা মুকলি কৰি পৰাম কৰিলো পৰম পাপ মহন্তক দিলো তাপ ধন লোভে পিৰিলো পৰক একে জানিলো জমে ভুঞ্জাই বেকো অনুক্রমে ঘুরো মহা দারুণ নরকত অরাম জমর কিং করে মুকো গলত লগায়া দুল পেলাহিবে কো মল মূত্ৰ কুণ্ডে অনেক বিস্তারে পোকে বেহি আশাই বেক মুখ থাকিব উভতি পৰি কুণ্ডে। এতিয়া তেওঁ নিজকে স্বীকাৰ কৰিছে যে মই একেবাৰে দাৰুণ পাপ কৰিলো, পাপৰ মানে মোৰ সীমা নাই, ইমান বেয়া কৰ্ম কৰিলো, ইয়াত মহন্তক সাধু মহন্তক তাপ দিয়া বুলি কৈছে, কষ্ট দিছ। কাৰণ কথাটো হ'ল কি, তেওঁ পৰিয়াল চলাবলৈ যাওঁতে এই সাধু মহন্তসকলক ধৰি অত্যাচাৰ কৰি তেওঁলোকৰ পৰা ধন সোণ লুটপাট কৰি পৰিয়াল ভৰণ পোষণ দিছিল, গতিকে তাতকৈ আৰু ডাঙৰ পাপ নাই, তেওঁ ধনৰ লোভে মোক কি কৰিলে শেষ কৰি পেলালে, সেইসকলক মই ঠগি অত্যাচাৰ কৰি সেইসকলৰ পৰা মই কাঢ়ি লৈছো, গতিকে মই জানিলো যে মোক জমে যন্ত্ৰণা ভুঞ্জাবই, মই মল মূত্ৰত পচিবই লাগিব, মলমূত্ৰ মোক পোকে মোৰ শৰীৰত প্ৰৱেশ কৰিব। গতিকে এই কথাখিনি তেওঁ নিজে নিজে উপলব্ধি কৰিছে যে মই কৰা কৰ্মৰ ফল মোৰ এনেকুৱাই হ'ব। অৰাম নকৰিলো পাপয় অল্প ভুঞ্জি ভূঞ নেক কল্প নপাই বহু জাত নাৰ চিন্তিচিত নুহি থিৰ হৰি হৰি পাতকিৰ কিনো গতি হুৱে আবে মোৰ।
গুণী গুণী নপানসু উর দেখু অন্ধ কার ঘুর মোর মনে নাহি শান্তি সুখ কিনু ভয়লু আত্মঘাতী এহি বুলি কান্দয়াতি লুটকে তিল আখি এতিয়া নিজকে নিজে কৈছে যে মই অলপ পাপ কৰা নাই বহুত পাপ কৰিলো গতিকে মই বহুত কল্প মই যমৰ যন্ত্ৰণা মই ভোগ কৰিব লাগিব এই কথাখিনি উপলব্ধি কৰি তেওঁ নিজকে নিজে কৈছে যে হে হৰি এই পাতকী কি গতি হ'ব তেওঁ নিজকেই অনুশোচনা আনিছে ইমান পাপ কৰিলো এই পাপৰটো উৰ নাই মোৰ মহামহা পাপবিলাক মই কৰিছোঁ গতিকে এই মহাপাপী কি গতি হ'ব বুলি পেলাই তেওঁ হৰি স্মৰণ কৰিছে গতিকে তেওঁ মনতেই এই কথাখিনি ভাবি চিন্তি গুণি এই ঘু অন্ধকাৰত তেওঁ অন্ধকাৰ গোটেই সংসাৰখন অন্ধকাৰ দেখিছে আৰু তেওঁ সুখ শান্তি কোনোদিনাখন নহ'ব বুলি নিজকে তেওঁ ভাবি ভাবি কান্দি কান্দি তেওঁ নিজকে অনুশোচনা আনিছে সুমৰি সুমৰি পাপ কৰে মহা হিৰি তাপ সিটো মন্দ্ৰমতি অজামিল মহন্তৰ সংগ পায়াখনে ভৈলা শুদ্ধ কায়া বিৰকতি মনত মি লীল ইটো সুত বৃত্ত যায়া জানিলো সকলো মায়া হৰি শেষো সুদ বন্ধু নিজ মোৰ গতি হৰি নাম কৰো ইয়াবে কোনো কাম এহি বুলি বসী গুণে কলে যে যেতিয়ালৈকে তেওঁ মহন্ত সংগ পোৱা নাছিল তেওঁ এই কুকৰ্ম বেয়া কৰ্মতে তেওঁ লিপ্ত হৈ আছিল বেচা সংগতে তেওঁ বাস কৰিবলগীয়া হ'ল এতিয়া মৃত্যুৰ সময়ত যেতিয়া মহন্ত সংগ তেওঁ লাভ কৰিলে তেতিয়া তেওঁ কায়টো শুদ্ধ হ'ল শুদ্ধ হোৱাৰ লগে লগে তেওঁ বিয়পতি মনত বৈৰাগ্য ভাৱ আহিল কি আহিল যে এই পুত্ৰ ধন জি এইবিলাক সকলো মিছা সকলো মায়া গতিকে এইবিলাকৰ দ্বাৰা মোৰ তৰিব নোৱাৰিম আৰু মোৰ পৰম বান্ধৱ হ'ল এক ঈশ্বৰ হৰিহে মোৰ পৰম বান্ধৱ তেওঁহে মোক গতি দিব গতিকে তেওঁ এই গতিটো ক'ত লগাই ল'লে হৰি নামত যে হৰি নামেহে মোক সকলো পাপৰ পৰা মুক্তি দিব ভাবি গুণি এইটো সিদ্ধান্ত কৰি তেওঁ মৌন হৈ ৰৈছে যে